নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এই ভিডিঅ'টোত আমি কথা পাতিম হাৰ্টৰ বাবে আটাইতকৈ অপকাৰী বা ৱৰ্ষ্ট খাদ্যটো কি হয় সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ মনত বাৰু কি আহিছে হয়তো আপোনালোকৰ মনত আহিছে চেনি বা তেল হয় চেনি বা তেল কোনো পধ্যে হাৰ্টৰ বাবে উপকাৰী নহয় কিন্তু ইয়াতকৈও বেছি এটা অপকাৰী খাদ্যৰ বিষয়ে আজি এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম সেই খাদ্যটোৰ নাম হৈছে ট্ৰেন্স ফেট আৰু এই ট্ৰেন্স ফেটটো শুনি পেলাই আপোনালোকে চাগে ভাবিছে অ' এই বস্তুটোতো আমি নাখাওঁ নুশুনা নাম হয় কিন্তু প্ৰকৃততে দিনটো যিমানখিনি ডায়েট খাই থাকে সেই খাদ্য খায় সেই খাদ্যসমূহৰ ভিতৰতে আমাৰ বহু লোকে ট্ৰেন্স ফেট বা ট্ৰেন্স ফেটযুক্ত খাদ্য আমি খাই থাকোঁ কি কি খাদ্যত ট্ৰেন্স ফেট পোৱা যায় সেইখিনি জানিবলৈ পাব তাৰোপৰি ট্ৰেন্স ফেটনো কি হয় সেইটো জনাটো দৰকাৰী আৰু আটাইতকৈ ডাঙৰ প্ৰব্লেম যিটো হৈছে আমি তাক চিনাক্তকৰণ কৰাটো যে ক'ত ক'ত ট্ৰেন্স ফেট পায় সেইটো অতি প্ৰয়োজনীয় হৈ পৰিছে কাৰণ কিছুমান আজিকালি প্ৰডাক্টত লেবেলত ক্লিয়াৰলি মেনশ্যন নাথাকে বা মেনশ্যন থাকিলেও বহুত বুদ্ধি কৰি এই লেবেলিংবোৰ কৰা যায় যাৰ ফলত আমাৰ মানুহে বহুতে হয়তো এই ট্ৰেন্স ফেট খাই আছোঁ বুলি গমেই নাপায় কিন্তু লাহে লাহে যেতিয়া আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰিব তেতিয়ালৈকে বুজি পাব যে আপোনালোকৰ দিনৰ খাদ্য তালিকাখনত কিমানখিনি ট্ৰেন্স ফেট আমাৰ সোমাই পৰে আহক তেনেহ'লে পলম নকৰি এই ট্ৰেন্স ফেটৰ অপকাৰিতা আৰু কেনেধৰণে এভইড কৰিব পাৰি সেইখিনি বিষয়ে জানিবলৈ চেষ্টা কৰোঁ প্ৰথমতে কথা পাতোঁ যে এই ট্ৰেন্স ফেট কি হয় সাধাৰণতে ফেটছৰ কেইবাটাও ভাগ থাকে ফেটছ আমি খাই থাকোঁ আমি জানো যে কিছুমান ভাল ফেটছ থাকে কিছুমান বেয়া ফেট থাকে তাক ভাগ কৰিবলৈ গ'লে ছেচুৰেটেড আৰু আনছেচুৰেটেড ফেটছত ভাগ হয় পুনৰ এবাৰ আকৌ ছেচুৰেটেড ফেটছৰ ভাগ আছে বা আনছেচুৰেটেড ফেটছৰো ভাগ আছে এই যিটো ট্ৰেন্স ফেট হয় এই ট্ৰেন্স ফেটসমূহ আনছেচুৰেটেড ফেটছৰে এটা ভাগ হয় এতিয়া এই ট্ৰেন্স ফেটছ দুটা প্ৰকাৰৰ থাকে জানিবলগীয়া কথা বহুত দৰকাৰী সেইটো হৈছে এটা নেচাৰেল ট্ৰেন্স ফেটছ আৰু এটা আৰ্টিফিচিয়েল ট্ৰেন্স ফেটছ আমাৰ বেছিভাগ খাদ্যতে আৰ্টিফিচিয়েল ট্ৰেন্স ফেটে অপকাৰ কৰে নেচাৰেল ট্ৰেন্স ফেট কিহত পোৱা যায় নেচাৰেল ট্ৰেন্স ফেট পোৱা যায় আমাৰ মাংসৰ দ্বাৰা আৰু লগতে গাখীৰ বা গাখীৰৰ প্ৰডাক্ট এইসমূহত অলপ পৰিমাণে নেচাৰেল ট্ৰেন্স ফেট পোৱা যায় কিন্তু শৰীৰৰ বাবে অপকাৰী ই হয়নে নহয় নেচাৰেল ট্ৰেন্স ফেট শৰীৰৰ বাবে অপকাৰী যদিহে ইয়াক অত্যন্ত বেছি পৰিমাণে আপোনালোকে খায় মডাৰেটলি খালে অৰ্থাৎ সপ্তাহত দুদিন বা তিনিদিনকৈ খালে যিটো মডাৰেটলি খোৱা বুলি কোৱা যায় তেনে ক্ষেত্ৰত এই নেচাৰেল ট্ৰেন্স ফেটে আমাৰ হাৰ্টত অপকাৰ কৰিব নোৱাৰে কিন্তু ইয়াকো অত্যন্ত বেছি খালে আমাৰ শৰীৰত আৰু হাৰ্টত অপকাৰ কৰিব পাৰে সেইবাবে মানুহে কয় মাছ মাংস অলপ কমাই খাব লাগে খুব বেছিকৈ খাব নালাগে মডাৰেটলি খাব লাগে অৱশ্যে তাৰ কিছুমান ভাল গুণো আছে যাৰ ফলত আমি ইয়াক একেবাৰে এৰিব নোৱাৰোঁ এতিয়া যাওঁ আমি আৰ্টিফিচিয়েল ট্ৰেন্স ফেট যিটোৱে আচলতে প্ৰকৃততে আমাৰ বেছিভাগ খাদ্য তালিকাত সোমাই থাকে আৰু আমি ইয়াক এভইড কৰাটো অতি বেছি প্ৰয়োজনীয় যিটো আৰ্টিফিচিয়েল ট্ৰেন্স ফেট হয় সেইটো কেনেধৰণে বনোৱা যায় আমাৰ যিবোৰ ভেজিটেবল অইল থাকে বিভিন্ন ধৰণৰ ভেজিটেবল অইল পোৱা যায় সেই ভেজিটেবল অইলসমূহত বহুত বেছি গৰম আৰু কম্প্ৰেছনৰ থ্ৰুদি ইয়াক পাছ কৰে আৰু লগতে ইয়াত এটা হাইড্ৰজেন মলিকুল এড কৰি দিয়ে যাক কয় পাৰ্চিয়েলি হাইড্ৰজেনেটেড অইল বুলি আৰু এই ট্ৰেন্স ফেটৰ আন এটা নামেই হৈছে পাৰ্চিয়েলি হাইড্ৰজেনেটেড অইল সকলো পেকেটতে আপোনালোকে ট্ৰেন্স ফেট নামেৰে নাপালেও তাত পাৰ্চিয়েলি হাইড্ৰজেনেটেড অইল নামটো লিখা থাকিলেই গম পাব যে সেইটো ট্ৰেন্স ফেট হয় আৰু এই যিটো ট্ৰেন্স ফেট কিয় ব্যৱহাৰ কৰে কিয় ব্যৱহাৰ কৰিবলগীয়া হৈছে সেইটো জনাটো দৰকাৰী তাৰ কাৰণে কেইটামান কাৰণ আছে প্ৰথমটো কাৰণ হৈছে যে এই যিটো তেল প্ৰস্তুত হয় যিটো ট্ৰেন্স ফেট বেছিকৈ থাকে সেই তেল সোনকালে বেয়া নহয় আৰু দ্বিতীয়টো কথা হৈছে যে এই তেলত যিবোৰ বস্তু আপোনালোকে ভাজিব বা বনাব সেই বস্তুসমূহো খুব বেছিকৈ বেয়া নহয় আৰু তিনি নম্বৰ কথাটো হৈছে যে আমাৰ মুখৰ সোৱাদ বঢ়াবলৈ বা খুব বেছি মচমচীয়া কৰিবলৈও এই ট্ৰেন্স ফেটৰ প্ৰয়োজন হয় এতিয়া বস্তুটো যাতে বেছি দীঘলীয়াভাৱে থাকে সোনকালে বেয়া নহয় তেনে ক্ষেত্ৰত কাৰ লাভ হ'ব আমাৰ শৰীৰে কেতিয়াও লাভ কৰিব নোৱাৰে যিসকলে এইসমূহ বিকিছে বা বিজনেছ কৰিছে তেওঁলোকৰ বাবে নিশ্চয় ফাইনেন্সিয়েলি ই লাভ দিব কাৰণ যিকোনো বস্তুত ট্ৰেন্স ফেট থাকিলে সেই বস্তুটো সোনকালে বেয়া নহয় তেতিয়া বেছিদিন হয় যিটোক চেল লাইফ ইনক্ৰিজ কৰা বুলি কোৱা যায় চেল লাইফ ইনক্ৰিজ হ'লে বস্তুটো সোনকালে বেয়া নহ'লে তাৰ পৰা পইচা বেছিকৈ ঘটিব পৰা যায় আৰু কিন্তু তাৰ পৰা আমাৰ হেলথৰ অপকাৰ কিমান হ'ব সেইখিনি জনাটো আমাৰ বাবে বেছি প্ৰয়োজনীয় ট্ৰেন্স ফেটৰ অপকাৰিতাৰ বিষয়ে এতিয়া প্ৰথমতে পাতি লওঁ ট্ৰেন্স ফেটৰ কেইবাটাও অপকাৰিতা থাকে প্ৰথমটো হৈছে আমাৰ হাৰ্টৰ ব্লকেজ কৰে
দ্বিতীয়টো হৈছে কলেষ্ট্ৰলৰ একদম খেলিমেলি কৰি দিয়ে এলডিএল একদম বহাই দিয়ে আৰু এইচডিএলটো একদম কমাই দিয়ে গুটে লেভেলসমূহ খেলিমেলি কৰিবলৈ আৰম্ভ কৰে তিন নম্বৰ হৈছে ডায়াবেটিস ৰোগীৰ বাবে ই বহুত বেছি অপকাৰী আৰু চাৰি নম্বৰ কথাটো হৈছে আমাৰ ইনফ্লামেশ্যন বহাই দিয়ে যাৰ ফলত আমাৰ গাৰ বিষ বাঢ়ে ৰিউমেটয়ড আৰ্থ্ৰাইটিছৰ দৰে প্ৰব্লেম হয় সেইসমূহত বিষ বাঢ়ি যায় ইউৰিক এচিডৰ প্ৰব্লেম হয় শৰীৰটো ইনফ্লামেশ্যন প্ৰচেছৰ থ্ৰুদি গৈ থাকে আৰু তেতিয়া বহুত ডাঙৰ ডাঙৰ ক্ৰনিক প্ৰব্লেম কেঞ্চাৰৰ দৰে প্ৰব্লেমৰো সৃষ্টি হ'ব পাৰে আৰু এই ট্ৰেন্সফেটৰ ইমানখিনি অপকাৰিতা জনাৰ পিছত আমি এইটো জনাটো দৰকাৰী যে কি কি খাদ্যত পোৱা যায় অকল খাদ্যকেইটাত লেবেল থাকিল বুলিয়ে যে থাকিব সেইটো নহয় কিছুমান লেবেলত আকৌ জিৰ' ট্ৰেন্সফেট বুলিও লিখা থাকে কিন্তু সেই শব্দটো চাই পেলাই আমি ভুল যাব নালাগে মই সেইটো আপোনালোকক ক'বলৈ চেষ্টা কৰিম যে আমাৰ লেবেলিং পঢ়াটো কিমান দৰকাৰী আৰু লেবেলিং পঢ়োঁতে কি ভুল হৈ যাব পাৰে যাৰ ফলত আমি ইয়াত ট্ৰেন্সফেট নাই বুলি খাই দিব পাৰোঁ এতিয়া প্ৰথমতে কি কি খাদ্যত পোৱা যায় সেইটো মই আপোনালোকক কৈ লৈছোঁ ভৰপূৰ পৰিমাণে ট্ৰেন্সফেট পোৱা যায় আমাৰ পেকেটত অহা কেকসমূহত দ্বিতীয়তে আমাৰ পোৱা যায় বিস্কুটসমূহত বেকাৰীয়ে বিস্কুট হওক বা পেকেটৰ বিস্কুটেই হওক এইসমূহতো ট্ৰেন্সফেট থাকে তাৰোপৰি চিপছত পোৱা যায় ফ্ৰাইজত পোৱা যায় আৰু বহুত বেছি ডিপ ফ্ৰাইড কিছুমান বস্তু আজিকালি পোৱা যায় সৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায় আৰু সহজতে বনাই দিব পাৰি যেনেকৈ ধৰি লওক মই উদাহৰণস্বৰূপে কওঁ নাগেটছ আজিকালি চিকেন নাগেটছ বিভিন্ন ধৰণৰ নাগেটছ আহি আছে সেই বজাৰত সহজতে পোৱা যায় খুব টেষ্টি হয় খাবলৈ বাহিৰটো ক্ৰিস্পি ক্ৰিস্পি হয় আৰু আটাইতকৈ ভাল কথা যে এইখিনি বস্তু আমি ফ্ৰিজত থৈ দিব পাৰোঁ বহুত দিন ধৰি ই থাকি যায় কিহৰ কাৰণে কাৰণ ইয়াত ট্ৰেন্সফেট থাকে আৰু আমি ভাবোঁ এইটো চিকেনে বনোৱা হয় প্ৰটিন পাব সৰু ল'ৰা ছোৱালীয়ে খায়ো ভাল পায় একো নোখোৱাতকৈ এইখিনিকে খাওক বুলি নহয় জানো কিন্তু এইসমূহ বস্তু গুট খাওঁতে খাওঁতে আমাৰ হাৰ্টৰ বাবে কিমান অপকাৰ হ'ব পাৰে সেইটো আপোনালোকে ভাবিবও নোৱাৰে সকলো পেকেজ আইটেম যেনেকৈ ধৰি লওক চানা ভুজিয়া চিপছ এই সকলোবোৰতে ট্ৰেন্সফেট পোৱা যায় আৰু ডিটেইলছত আপোনালোকে গম পাব যে আমাৰ কি কি খাদ্যত লুকাই পেলাইও ট্ৰেন্সফেট থাকিব পাৰে এইখিনি খাদ্যটো এভইড কৰিবই লাগে লগতে আমি সকলোবোৰ খাদ্যৰ লেবেল পঢ়িব পাৰিব লাগে সকলোৱে জানিব লাগে কাৰণ এইখিনি কথা অকল যে এজন ডক্টৰে জানিলে লাভ হ'ব বা এজন ডায়েটিচিয়ানে জানিলেহে লাভ হ'ব সেইটোতো নহয় আমি সকলো জেনেৰেল মানুহেই এইখিনি বিষয়ে জনাটো অতি প্ৰয়োজনীয় ইনফৰ্মেশ্যন থকাটো প্ৰয়োজনীয় সেইবাবে মই আপোনালোকক ক'ম যে ট্ৰেন্সফেটটো কেনেধৰণে লিখা থাকে কিমান পাৰ্চেণ্টেজত থাকে আৰু কিমান পাৰ্চেণ্টেজ খাব পাৰি বা নোৱাৰি সেই সকলোখিনি আপোনালোকে এতিয়া জানিবলৈ পাব কিছুমান বস্তুত লিখা থাকে জিৰ' ট্ৰেন্সফেট বুলি আৰু আমি তাক দেখি পেলাই হেল্ডি খাদ্য বুলি ভাবোঁ এতিয়া কথা হ'ল যে এই ট্ৰেন্সফেট ইমানেই হেল্থৰ বাবে অপকাৰী যে আমাৰ গভৰ্ণমেণ্টেও ইয়াক বন্ধ কৰিবলৈ ফ'ৰ্চ হৈছে আৰু তাৰ বাবে তাক কমাই ৰাখিবলৈ কম পাৰ্চেণ্টেজত ব্যৱহাৰ কৰিবলৈ কোৱা হৈছে এতিয়া যিটো এডভাইজেবল এমাউণ্ট হয় যিটো গভৰ্ণমেণ্টে এলাউ কৰে সেইটো হৈছে 0.5 grams ট্ৰেন্সফেট এটা ছাৰ্ভিঙত ব্যৱহাৰ কৰিবলৈ এলাউ কৰে এটা ছাৰ্ভিং মানে কি গম পাইছেনে এতিয়া ধৰি লওক চিপছৰ পেকেট এটা চিপছৰ পেকেট এটা গোটেই চিপছৰ পেকেটটোত নহয় তাৰে ধৰি লওক এটা ছাৰ্ভিং মানে ধৰি লওক 3 pieces চিপছ 1 chamus চিপছ সেই 3 pieces চিপছত আপোনালোকে 0.5 gramলৈকে ট্ৰেন্সফেট তেওঁলোকে দিব পাৰে সিমানটো পাৰ্মিচেবল আছে আৰু যদি সিমানটো ট্ৰেন্সফেট দিয়ে তেনেহ'লে তেওঁলোকৰ ওচৰত ইমানো পাৰ্মিশ্যন আছে যে তেওঁলোকে 0.5 gramতকৈ কম ব্যৱহাৰ থাকিলে এটা ছাৰ্ভিঙত তেওঁলোকে জিৰ' ট্ৰেন্সফেট বুলি পেকেটত মেনশ্যন কৰিবলৈ এলাউ কৰে আৰু সেইবাবে বহুত পেকেটতে জিৰ' ট্ৰেন্সফেট বুলি লিখা থাকিলেও সি কিন্তু প্ৰকৃততে জিৰ' ট্ৰেন্সফেট নহয় ইয়াতে মানুহৰ ভুল হৈ যায় ৰিচাৰ্চৰ মতে আমি দিনটোত যিমানখিনি খাদ্য খাই থাকোঁ ধৰি লওক আমি 2000 calories খাওঁ দিনটোত সেই 2000 calorieৰে 3.8% যদি ট্ৰেন্সফেট থাকে তেনেহ'লে আপোনালোকৰ কলেষ্ট্ৰলৰ LDLটো বঢ়োৱাত ই সক্ষম হৈ যায় আৰু সেইবাবে ভাবকচোন 2000 calories অকল 3.8%এ যদি আমাৰ কলেষ্ট্ৰলৰ ইমান খেলিমেলি কৰে তেনেহ'লে সি হাৰ্টৰ কিমান বেছি অপকাৰ কৰিব পাৰে আৰু 2000 calories ভিতৰত 3.8% মানে 8 grams আপোনালোকে অকল 8 grams ট্ৰেন্সফেট খালেই যথেষ্ট হৈ যায় এতিয়া ধৰি লওকচোন ৰাতিপুৱা ধৰি লওক আমি চাহৰ লগত 2 biscuits খালোঁ এতিয়া পেকেটটোৰ পৰা 2 biscuits ল'লে সেই পেকেটটোত লিখা আছে জিৰ' ট্ৰেন্সফেট বুলি কাৰণ কিহৰ কাৰণে লিখিব পাৰিছে সেই 2 biscuitত আচলতে 0.5 gramতকৈ কম ট্ৰেন্সফেট আছে কিন্তু গোটেই পেকেটটো যদি আপোনালোকে চাই তেনেহ'লে 0.5 gramতকৈ তলত নাই কিন্তু সি ওপৰত যাব কাৰণ এটা ছাৰ্ভিঙৰ মেনশ্যনহে এই পেকেট
ইয়াতত লিখা আছে আৰু ঠিক আছে বাৰু আপোনালোকে তাৰে ভিতৰ দুখন বিস্কুটে খালে এটা সার্ভিংে ললে তেনহেলে আপোনাৰ ট্ৰেন্স ফেট কন্ট্ৰোল কৰি ৰাখিলে ৰাতিপুৱা বেলা কিন্তু দুপৰীয়া সময়ত আপোনালোকে অন্য কিবা এটা বস্তু খালে ফ্ৰাইড বস্তু ৰাতি লৈ আন কিবা এটা খালে ভুজিয়া খালে চিপছ খালে এবোৰ সকলোবোৰ গুট খাই পেলাই দিনটোত আমাৰ সকলোৰে 8 গ্ৰামতকৈ বেছি ট্ৰেন্স ফেট আমাৰ শৰীৰত সোমায় আৰু এই ট্ৰেন্স ফেট সমূহে মেইন আটাইতকৈ হানিকাৰক খাদ্য জিবুৰে আমাৰ হাৰ্টৰ ডিজিজ বা হাৰ্টৰ বেমাৰ কৰিবলৈ বা ব্লকেজ কৰিবলৈ সক্ষম হৈছে এই সমূহ খাদ্যৰ পৰা জি সমূহ খাদ্য মই অলৰেডি কৈ গলো যেনেকে ধৰিলো কুকিজ বিস্কুট আৰু ভুজিয়া সানা পেকেজ আইটেমবোৰ আৰু খুব বেছি ডিপ ফ্রাইড বস্তুবোৰ আমি ঘৰটো যদি একেটা তেল বারে বারে বনাই থাকো তাতো ট্রান্স ফেটৰ প্ৰস্তুত হ'ব পাৰে কাৰণ সেই তেল বারে প্ৰতি গৰম হৈ হৈ গৈ আছে খুব বেছি ডিপ ফ্রাই কৰোঁতে খুব বেছি গৰম কৰিব লাগে ভেজিটেবল অইল খুব বেছি গৰম কৰিলে হি হাইড্রোজেনেটেড হৈ পৰে আৰু তেতিয়াই ই ট্রান্স ফেট লৈ ট্রান্সফাৰ হ'ব পাৰে আৰু লগতে আমি কিছুমান খাদ্য লেবেলিঙত নাথাকিলেও ট্রান্স ফেট খাই থাকো যেনেকে ধৰি লওক হোটেলত খাবলৈ গলো ফাষ্টফুড খাবলৈ গলো সেইসমূহত সকলো জেগাতে একেটা তেলকে বারে প্ৰতি গৰম কৰোঁতে তাত ট্রান্স ফেটৰ কোৱান্টিটি বহুত বেছি থাকে আৰু সেই খাদ্য আমি খাওঁতে আমি হেলদি খাইছো বুলিয়ে ভাবো বৰ বেছি তেলত ভজা বস্তু খোৱা নাই বুলিয়ে ভাবো কিন্তু ট্রান্স ফেটৰ কোৱান্টিটি বহুত বেছিকৈ যাবলৈ সক্ষম হয় সেইবাবে অকল পেকেজ আইটেমেই নহয় ডিপ ফ্রাইড সকলো আইটেমতে ট্রান্স ফেট খুব বেছিকৈ পোৱা যায় এইসমূহৰ পৰা এইসমূহ এভয়েড কৰাটো অতি দৰকাৰী বহু ভিডিওতে মই আগতেও কৈছোঁ এইসমূহ খাব নালাগে বুলি কিন্তু আমি হয়তো নাজানিব পাৰোঁ বা বুজি নাপাব পাৰোঁ সেইবাবে মই ভাবিলোঁ আজি এই ভিডিঅ'টো এনেধৰণে প্ৰস্তুত কৰোঁ যাতে আপোনালোকে গম পায় তাৰ কেনেধৰণে আমাৰ হানি কৰিব পাৰে বা অপকাৰ কৰিব পাৰে আমি ঘৰুৱা খাদ্যসমূহ আমি পাহৰিব নালাগে কোনোদিনে চাহ সুদা চাহ খাবলৈ কোৱা নাই তাৰ লগত খাওক নাৰিকল লাডু এটা খাওক লগতে তিলৰ লাডু খাওক এইসমূহ খাওক নিশ্চয় অপকাৰ নকৰে বহুত এনেকুৱা আইটেম আছে যিবোৰ ঘৰুৱাভাৱে প্ৰস্তুত কৰিব পাৰে মোতকৈ আপোনালোকে বেছি ভালকৈ জানিব সেইখিনি বিষয়ে কিন্তু এই ফ্রাইড বস্তুবোৰ আমি নিশ্চয় আঁতৰি থাকিব লাগে এইবোৰৰ পৰা আঁতৰি থাকিলেহে আমি হাৰ্টখন হেলদি কৰি ৰাখিবলৈ সক্ষম হ'ম লগতে ক্ৰনিক প্ৰব্লেমৰ পৰাও বাচিম আৰু শেষত মই এটা কথা কৈ থওঁ যে মই কোনো ডায়েটিচিয়ান নহয় কিন্তু মই সকলো ধৰণৰ হেলথ ৰিলেটেড প্ৰব্লেমসমূহ মোৰ চেনেলৰ জৰিয়তে শ্বেয়াৰ কৰি ভাল পাওঁ বা বিচাৰোঁ যাতে সকলোৱে সকলোখিনি নিজৰ শৰীৰটোৰ বিষয়ে জানে কি কেনেকুৱা ধৰণৰ খাদ্য খাওঁ কি কি খাদ্যই আমাক কেনেধৰণে অপকাৰ কৰে কি কি খাদ্যই আমাক উপকাৰ কৰে সেইখিনি জনাটো সকলোৰে অধিকাৰ আৰু এইখিনি জেনেৰেল ইনফৰ্মেশ্যন হয় হেলথৰ ওপৰত বা ডায়েটৰ ওপৰত ডিপ নলেজ যদি আপোনালোকে জানিব বিচাৰিছে কিমান মিলিগ্ৰামত কিমান কি পাম কি কথা সেই সকলোখিনি ডিটেইল বাবে আপোনালোকে ডায়েটিচিয়ানক লগ কৰিব পাৰে বহুলোকে হয়তো মোক বেয়া পাব পাৰে যিহেতু মই ডায়েটৰ বিষয়ে ইয়াত শ্বেয়াৰ কৰিছোঁ কিন্তু এইটো কোনো ডায়েট চাৰ্ট বা নিউট্ৰিশ্যন নহয় এইখিনি আমাৰ জেনেৰেল কথা যিটো আমি হেলডি লাইফ এটা মেইনটেইন কৰিবলৈ আৰু যিটো কথা মই মনত ৰাখি একচুৱেলি মোৰ ইউটিউব চেনেলটো আৰম্ভ কৰিছিলোঁ যিটো হৈছে হেলডি লাইফ আৰু এই চেনেলটোৰ যিটো পিছফালে লুকাই থকা কাৰণ সেইটো হৈছে যে আমি সকলোৱে আমাৰ হেলথৰ বিষয়ে জ্ঞাত হ'ব লাগে আৰু সেইবাবে এইখিনি সৰু সৰু ভিডিঅ' আপোনালোকৰ মাজলৈ মই আগবঢ়াওঁ কোনোবাই যদি এই ক্ষেত্ৰত বেয়া পায় তেনেহ'লে মোৰ তাত ক'বলগীয়া একো নাই মই এইখিনি অকল সকলোৰে ভালৰ বাবে কৈ থাকোঁ আৰু জেনেৰেল নলেজৰ বাবে কৈ থাকোঁ আশা কৰোঁ আপোনালোকে এনেধৰণে আগলৈও মোক ছাপোৰ্ট কৰি থাকিব ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ নতুন এটা ভিডিঅ'ৰ যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ